কবিতাৰ শিৰোনাম যাত্ৰা মোৰ লক্ষ্যস্থানলৈ বুলি। যৌৱন বেলিৰ প্ৰচণ্ড উত্তাপ সহি সহি কৰিছোঁ পাৰ। কেঁচা ঘামে শৰীৰ তিয়ালেও মলয়াৰ মধুৰতাখিনিটোতো আছে। মায়াৰ সাগৰত উপঙো তল যাওঁ, মৰীচিকা বিচাৰি কত যে হাবাথুৰি খাওঁ। বেদনাত অধীৰ নিশা বিশাল আকাশখনিলৈকে চাওঁ। কাষতে নাথাকিলেও তুমি পূৰ্ণিমা ৰাতিৰ পূৰ্ণ জোনবাইটিটো আছে। হেজাৰ তৰাৰ মাজত জিলিকি বিলোৱা স্নিগ্ধতাখিনিটোতো আছে। হৃদয়ৰ থাপনাত তাতোকৈ স্নিগ্ধ প্ৰেমৰ পবিত্ৰ জোন যে জ্বলিছে। বিচাৰি যৌৱন অমিয়া মাধুৰী মনত পৰিছে আজি বাঁহীৰ সুৰৰ সৰগী অনুভৱ। হৃদয় ৰসাল কৰা তোমাৰ কণ্ঠৰ মধুৰতা। হেজাৰ ঘাট প্ৰতিঘাত নেওচি হেজাৰ ধুমুহাকো নেওচি মেলিছোঁ নাও বাইছোঁ বঠা। জীৱনৰ লক্ষ্য পথ যে বহুদূৰ বাকী। জীৱনৰ লক্ষ্য পথ যে বহুদূৰ বাকী।